Okay, Shillong jodi ahe mane apnalake what's lack ahibo. আপোনালোকে নাওত উঠিব পাৰিব আৰু আমাৰ অসমৰ দীঘলী পুখুৰীটো আপুনি নাওত উঠিব পাৰে ইয়াতেও সেয়া নাওত চাওত উঠিব পাৰে আৰু অলপমান মানে পাৰ্কৰ যিটো এনজয় সেই পাৰ্কৰ এনজয়টো কৰিব পাৰে অয়ে কিয়া ফ্লাৱাৰ হে চানফ্লাৱাৰ হে না আচ্ছা ফ্লাৱাৰ হে ৱাটছ লেক 1895 ওকে আপনারা পহি লোক কি বা ওয়াটস লেকর বিষয়ে অলপমান আপনাকে পহি লোক এই বস্তুটো কিন্তু বহুত বেছি ভাল লাগিছে বহুত ভাগ লাগিছে এই বেগটো দাঙি দাঙি কিন্তু উপায়টো নাই আহক এইখন কিন্তু বহুত ভাল লাগিছে আৰু যদি কেতিয়াবা ভেকেশ্যনত আহিব ইচ্ছা মানে শ্বিলং আহোঁতে বেছি সময়টো নালাগে প্ৰায় আঢ়ৈ ঘণ্টা তিনি ঘণ্টা লাগে আৰু নিজৰ গাড়ী থাকিলেতো কোনো কথাই নাই গতিকে কম সময়ৰ ভিতৰত শ্বিলঙত এটা এটা বহুত ধুনীয়া মোমেণ্ট আপোনালোকে কটাই যাব পাৰিব আৰু অতি কম খৰচত আৰু গুৱাহাটীতকৈ মানে শ্বিলংখন অলপ ঠাণ্ডা আছে চাপ এয়া ধুনীয়াকৈ ব'টিং কৰিব পাৰে বহু মানুহ ৰৈ আছে মই এইবিলাক নকৰোঁ ডাইৰেক্ট এখন ব্ৰিজ আছে ব্ৰিজখনলৈকে যাম তাৰপিছত ভোক লাগিছে ভাত খাম চাওকচোন দলংখন ইমান ধুনীয়া এইটো চাইডেও যাব পাৰে কিমান ধুনীয়াকৈ নাও পাৰিছে মোৰ ওচৰত ইমান ষ্টেমিনা নাই মানে নাওত উঠিবৰ কাৰণে আচলতে মানে কি হয় খোৱা নাই ৰাতিপুৱাৰ পৰা ভাত খোৱা নাই ঘূৰি আছোঁ গুৱাহাটী যাব লাগিব যে অসমৰে হয় নাচলি দেখি তো ৱাটছ লেক চালে কেনেকুৱা পালে আপোনালোকে জনাব যদি ভাল পাইছে শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব কেতিয়াবা শ্বিলং আহিলে ৱাটছ লেক আহিব মই বহু বেছি নেদেখাওঁ একদম চমুকৈ ভিডিঅ'টো দিলোঁ আপোনালোকে চালে আৰু আৰু এনেকেই এনজয় কৰিব পাৰিব যি কি নহওক আজি ইয়াৰ পৰা বিদায় লৈছোঁ আপোনালোকে মোৰ ভিডিঅ'ৰ লগত জড়িত হৈ থাকিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু ইয়াৰ পিছত খাম তাৰপিছত পুলিচ বজাৰ অলপমান চাম তাৰপিছত গুৱাহাটী যাম বাই বাই